লুয়া লোক ওডিয়েছে বাতৰি মাছলৈ হাইলাকান্দি তিনি ট্ৰাক চাউল জব্দ কৰা হৈছে। পুৱা আলিপুৰ আৰক্ষীৰ অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ চাউল। যোগান বিভাগৰ অভিযোগত জব্দ কৰা হৈছে তিনি ট্ৰাক চাউল। কাছাৰৰ ৰেলৱাৰ্ডৰ পৰা হাইলাকান্দিৰ মোহনপুৰ সমবায় সমিতিৰ গুদামলৈ নিয়াৰ পৰিৱৰ্তে আলগাপুৰৰ এটা ব্যক্তিগত গুদামত চাউলখিনি আনলোড কৰাৰ সময়ছোৱাতে আৰক্ষী উপস্থিত হৈ ট্ৰাক তিনিখন জব্দ কৰিছে। এই চাউল চুৰিৰ আঁৰত বৃহৎ ৰাজনৈতিক চক্ৰ জড়িত থকাৰ অভিযোগ উত্থাপন কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক কবিৰুদ্দিন মালখিনি মনপুৰ সমবায় সমিতিলৈ যোৱাৰ কথা আছিলে, কিন্তু মনপুৰ সমবায় সমিতি পাৰ হৈ আলগাপুৰৰ এখন ঠাইত এই এখন ক'ৰবাত ব্যক্তিগত এখন গুদামত সোমাবৰ কাৰণে এই চাউলবিলাক আহিছে বুলি মই শুনা পাইছোঁ। কিন্তু আমি স্পষ্টভাৱে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৈছোঁ যে হাইলাকান্দিত যোৱা দিনবিলাকত আপোনালোকে দেখিছে চাউল কেলেংকাৰী হৈছিলে, আৰু কৰোণা মহামাৰীৰ সময় একাংশ নেতা পালি নেতা চাউল কেলেংকাৰীত জড়িত হৈ বিভিন্ন ধৰণৰ হেৰাচমেণ্ট হৈছিলে, পলায়ন কৰিছিলে। সেই ক্ষেত্ৰত আকৌ আলগাপুৰৰ এখন ঠাইত এই চাউল কেলেংকাৰী হ'বলৈ গৈ আছে। গতিকে এই সন্দৰ্ভত আমি স্পষ্টভাৱে কৈছোঁ পুলিচে অতি সোনকালে এখন এই তিনিখন গাড়ীক কৰায়ত্ব কৰিব লাগে। ইতিমধ্যে আমি শুনা পাইছোঁ তেওঁলোকে জব্দ কৰিছে আৰু অতি সোনকালে পুলিচে নিজাবাবীয়াকৈ গোচৰ ৰুজু কৰিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ। ডিব্ৰুগড় লেজাই বৰদৈ বামত ভয়ংকৰ ঘটনা। গাড়ীসহ চেঁচা নদীত সোমাল এজন লোক। কৰণী ৰঞ্জন বৰা নামৰ এজন লোক থিতাতে নিহত হয়। চি আৰ পি এফত কৰ্মৰত আছিল কৰণী ৰঞ্জন বৰা। ছুটি লৈ ঘৰলৈ আহিছিল লোকজন। ঘৰৰ পৰা বাহন লৈ গৈ থকা অৱস্থাতে নৈত পৰে বাহনখন। স্থানীয় ৰাইজে লোকজনক উদ্ধাৰ কৰে যদিও বাহনৰ ভিতৰতে তেখেতৰ মৃত্যু হয়। আৰু আমি জনাইছোঁ যে লেজাইত মৃত্যুমুখত পৰিছে। চেঁচা নৈত বাহনসহ পৰি মৃত্যু সাৱটি লৈছে এগৰাকী ব্যক্তিয়ে। লেজাইৰ বৰদৈ বামত এই ঘটনাটি সংঘটিত হৈছে আৰু পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে উদ্ধাৰ কৰে যদিও কৰণী ৰঞ্জন বৰা নামৰ চি আৰ পি এফত কৰ্মৰত এই ব্যক্তিগৰাকীৰ ইতিমধ্যে মৃত্যু হৈছে, অৰ্থাৎ মৃত অৱস্থাতে তেওঁক উদ্ধাৰ কৰিব পৰা গ'ল। আৰু চি আৰ পি এফত কৰ্মৰত এই ব্যক্তিগৰাকী লেজাই নিজৰ বাসগৃহলৈ আহিছিল আৰু বাসগৃহৰ পৰা তেওঁ বাহনখন লৈ কোনো স্থানলৈ ওলাই গৈছিল আৰু সেই সময়ছোৱাতে চেঁচা নৈত পৰি মৃত্যুমুখত পৰে এই ব্যক্তিগৰাকী। গোৱালপাৰা লক্ষীপুৰৰ চৈবাৰী দ খাৱৈত পৰা ছটাকৈ বনৰীয়া হাতীক উদ্ধাৰ। জে চি বিৰে পাৰ খান্দি উদ্ধাৰ কৰে হাতীকেইটাক। নিশাৰ ভাগত দ খাৱৈত পৰিছিল হাতীকেইটা। আজি বন বিভাগে উদ্ধাৰ কৰে হাতীকেইটাক। বৃহস্পতিবাৰো একেটা খাৱৈতে পৰিছিল পাঁচটাকৈ হাতী। বন বিভাগে পাৰ কাটি উদ্ধাৰ কৰিছিল হাতীকেইটাক আৰু আজি ছটাকৈ এই বনৰীয়া হাতীকো উদ্ধাৰ কৰিছে বন বিভাগে। পাৰ কাটি উদ্ধাৰ কৰা হ'ল এই ছটাকৈ বনৰীয়া হাতী। আৰু খাৱৈৰ পৰা খান্দি এনেদৰে উলিয়াই অনা হৈছে ছটাকৈ হাতী। বন বিভাগে পাৰ কৰিছে। এনেদৰে কালিৰ এই একেটা খাৱৈতে সৰি পৰিছিল পাঁচটাকৈ হাতী আৰু সেইকেইটাক উদ্ধাৰ কৰাৰ পিছত পুনৰ আন ছটা হাতী এনেদৰে এই দ খাৱৈত সৰি পৰিছিল আৰু তাৰপিছতে পাৰ কাটি উদ্ধাৰ কৰা হৈছে আজি এই বনৰীয়া ছটাকৈ হাতীকো। ডুমডুমা ৰাজহচক্ৰ কাৰ্যালয়ত এইবাৰ লেডি দালাল। তিনিচুকীয়া জিলাৰ ডুমডুমা ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ত এইবাৰ দালালীৰ নামত মৌজাদাৰ। এটা ফোন কলে জোকাৰিছে সমগ্ৰ জিলাখন। কাকপথাৰ ডিৰাগ অঞ্চলৰ বহু লোকৰ পৰা খাজনাতকৈ অধিক ধন লোৱাৰ অভিযোগ উত্থাপন হৈছে। মৌজাদাৰগৰাকী আৰু অভিযোগকাৰীৰ এটা ফোন কল ৰেকৰ্ডিঙত স্পষ্টকৈ শুনিবলৈ পোৱা গৈছে লোক ধনৰ লেনদেনৰ কথা। অসম চৰকাৰৰ মিছন বসুন্ধৰাৰ অধীনত আবণ্ঠিত মাটিৰ ম্যাদীকৰণৰ বাবে যি প্ৰ পত্ৰৰ কাম চলি আছে তাতেই এই ধৰণৰ অনিয়মৰ অভিযোগ আনিছে কাংশ ভুক্তভোগীয়ে। প্ৰতিবেশ
বিঘা মাটি 3000 কোটি টাকা বিচৰাৰ অভিযোগ মৌজাদাৰৰ বিৰুদ্ধে অভিযোগকাৰীয়ে ইতিমধ্যে মৌজাদাৰৰ বিৰুদ্ধে লিখিত অভিযোগ ৰাজচক্ৰ বিষয়া আৰু জিলা উপায়ুক্তক দিছিল যদিও কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ কিবিত হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি সময়ত অসমৰ প্ৰতিটো ৰাজচক্ৰ কাৰ্যালয়ত মাটিৰ দালালক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে সেই সময়ত তিনিচুকীয়া জিলাৰ ডুমডুমা ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত জিলা উপায়ুক্ত ৰাজচক্ৰ বিষয়াৰ জ্ঞাত শাৰী চলিছে দালাল ৰাজ চলাৰ অভিযোগ 65 টকাৰ খাজনা ৰচিদ দিবি মোৰ পৰা 2200 টকা লৈছে আৰু সেই কথাটো কোৱাৰ লগে লগে তেওঁ মানে উল্টাই ধমকি দিয়ে আপুনি কেলে পইচা লৈছে আৰু তেওঁলোকে অধিক পইচা নহ'লে মানে তেওঁ মানে ৰচিদ নিদিয়ে এনেকুৱা ধৰণৰ কৰিছে আমাৰ যি ডিয়াকত মণ্ডল পৰে মই মানুহগৰাকীৰ নাম নকওঁ কিন্তু তেওঁ মোক মোৰ ম্যাদী হৈ থকা মাটি 2002 চনত ম্যাদী হৈ থকা মাটি 6 বিঘা 3 লোচা আছে সেই 6 বিঘা 3 লোচা ম্যাদীকৰণৰ মোক অকল মাত্ৰ পটাখন দিবৰ কাৰণেও তেওঁ লক্ষ্য ঘর মানে লাখর ঘর টাকা ডিমান্ড করেছে এটো মই রিটার্ন কমপ্লেইন দিছো কিন্তু তারও কোনো গুরুত্ব নাই মণ্ডলে জুখি মাখি যেটা আহিল মই খাজনা দিব তেতিয়া কলে যে আপুনি এটো সরকারি মাটি হয়ে গেল সরকারি মাটি হলে এটো আমি খাজনা কাটিব নোৱাৰিম মই কলো নয় বাইদেউ চক এইটোতো সরকারি মাটি নহয় গতিকে আমি তো খাজনা দি আছো আপুনি কিবা ওপর চাই দিও তেতিয়া কলে বোলে নয় এটো মই ঘর চাম তুমি ফোন করবা মই যে ফোন করলো তেতিয়া মোক কৈছে যে আপুনি বিঘাত 3000 টাকা দিব লাগিব বোলো মোৰ বিঘাত 3000 কেনে মইতো খাজনা দি আছো নাই নাই 3000 বোলো নহয় সরকারি মাটি এটো বোলে আমি কাম করব নোৱাৰো বোলো কোনো কৈছে আজি আন্তর্জাতিক দিব্যাঙ্গ দিবস সমগ্র দেশের লগতে অসমতো পালন করা হয়েছে আন্তর্জাতিক দিব্যাঙ্গ দিবস আমিনগাঁওত কেন্দ্রীয়ভাবে উদযাপন করা হয়েছে দিব্যাঙ্গ দিবস আমিনগাঁওর কুমার ভাস্কর বর্মন ক্ষেত্রত কেন্দ্রীয় কার্যসূচী দিব্যাঙ্গ দিবস উপলক্ষে জেলাখনের প্রায় 1000 দিব্যাঙ্গ লোকক প্রদান করা হয় হুইলচেয়ার আর অন্যান্য উপকরণ অনুষ্ঠানের মুখ্য অতিথি হিসাবে থাকে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বিত্তমন্ত্রী অজন্তা নেওগ আর কেন্দ্রীয় সরকার সামাজিক ন্যায় আর সবলীকরণ মন্ত্রণালয়ের রাজ্যিক মন্ত্রী প্রতিমা ভৌমিক অসম সরকার সমাজ কল্যাণ বিভাগের উদ্যোগত আর কামরূপ জেলা প্রশাসনের উদ্যোগ এই অনুষ্ঠান অনুষ্ঠিত হয় দিব্যাঙ্গজনৰ বাবে সুকীয়াকৈ ডাইৰেক্টৰেট অফ ছ'চিয়েল এম্পাৱাৰমেণ্ট এণ্ড জাষ্টিচ এই নামাকৰণেৰে এটা সুকীয়া সঞ্চালকে আজিৰ পৰা কাম আৰম্ভ কৰিব ইতিমধ্যে তাৰ চৰকাৰী নটিফিকেশ্যন 1 তাৰিখে প্ৰকাশ কৰা হৈছে ইয়াৰ উপৰিও কেইবাখনো দিব্যাঙ্গজনৰ কাৰণে সেৱা আগবঢ়াই অহা বিদ্যালয়ক আমি উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নত কৰাৰ সিদ্ধান্ত লৈছোঁ ইণ্ডিয়ান চাইনেজ লেংগুৱেজৰ আৰ্হিত আসামী চাইনেজ লেংগুৱেজ আমাৰ নিজৰ এটা সাংকেতিক ভাষাও আমি আগবঢ়াই লৈ যোৱাৰ বাবে সিদ্ধান্ত লৈছোঁ প্ৰায় 50,000 দিব্যাংগজনক 2022 চনত হুইল চেয়াৰ আৰু ট্ৰাই চাইকেল দিবৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ দিব্যাংগসকলৰ বাবে স্পেচিয়েল ৰিক্ৰুটমেণ্টৰ কথাও ইয়াত ওলাইছে তাৰ বিষয়েও চৰকাৰে বিবেচনা কৰিব